আজি ষষ্ঠটো দিনত ভৰি দিলে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বন্ধ হোৱাৰ, আৰু যিহেতু ফেৰী সেৱা বন্ধ আছে গতিকে লোকসকল যাতায়াতৰ বাবে তেওঁলোকে ব্যক্তিগত বাহন অথবা ভাড়া বাহনত টেম্পুত তেওঁলোকে অহা যোৱা অতি কষ্ট কৰিবলগীয়া হৈছে। আৰু মই দেখুৱাই আছোঁ পোনে পোনে উত্তৰ গুৱাহাটী মধ্যম খণ্ড পাৰঘাটৰ পৰা। ইতিমধ্যে গুৱাহাটীতো পানী যথেষ্ট কমিছে আৰু ইতিমধ্যে যোৰহাট মাজুলীকে ধৰি কেইবাটাও স্থানত পানী শুকোৱাৰ কাৰণে ফেৰী চলাচল হৈছে, কিন্তু গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী চলাচলৰ কথা এই মুহূৰ্তলৈকে আলোচনা হোৱা নাই। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কোনো সেউজ সংকেত এই মুহূৰ্তলৈ লাভ কৰা হোৱা নাই। আৰু এতিয়া সকলোৱে আশাবাদী হৈ আছে যে অতি সোনকালে ফেৰী চলাচল কৰিব লাগে, কিয়নো শৰাইঘাট দলঙেৰে ঘূৰি যাবলগীয়া হ'লে দীঘলীয়া যান জঁট নেওচি যাব লাগে, গন্তব্যস্থান পাওঁতে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লাগে। কিন্তু যিহেতু পানী শুকাইছে গতিকে তেওঁলোকে ফেৰী চলাচল কৰিব লাগে আৰু এই দাবী এতিয়া সকলোৱে কৰিছে, কিয়নো আচলতে ফেৰী সেৱা যিমান সহজলভ্য আৰু কম খৰচী বাছেৰে বা আন বাহনেৰে গ'লে অতি খৰচ বেছি, লগতে বেছি সময় অপচয় হয়। গতিকে পোনে পোনে জানিব বিচাৰিম, ইয়াৰে পাৰাপাৰ যাত্ৰী আছে আন স্থানত যোৰহাট মাজুলীকে ধৰি কেইবাটাও স্থান ফেৰী চলাচল হৈছে গুৱাহাটী গোৱালৈ। এতিয়াতো আমাৰ নৰ্থ গুৱাহাটীত কমেও 5 ফুট পানী কমি গ'ল, গতিকে 5 ফুট পানী কমি গ'লে বৰ্তমান ফেৰী চলাব পৰা অৱস্থাত পাইছে। আৰু বৰ্তমান যিটো এতিয়া আমাৰ বাছ চাৰ্ভিচটো দিছে, অফিচ 9:30-9:30 পৰা হয়, দোকানৰ কৰ্মচাৰীবিলাক 7:30-7:30 যাব লাগে, কিন্তু বাছ আহি পায় ইয়াতে 9:00-ত, আৰু 9:00-ত বাছ আহি যোৱাৰ পিছত 9:30 বাজে, 9:30-ত গৈ গুৱাহাটী পাওঁতে 10:30-11:00 হয়। গতিকে প্ৰাইভেট যিবিলাক ল'ৰাই কাম কৰে তেওঁলোকৰ বহুত অসুবিধা হৈছে, গতিকে তাৰ কাৰণে হয় বাছকেইখন অলপ সোনকালে আহিব লাগে, আৰু লগতে ফেৰী বৰ্তমান যিহেতুকে চলাব পৰা হৈছে ফেৰীখিনি চলাব লাগে। সকলে দাবী কৰিছে ফেৰী চলাচল কৰিব লাগে, কিয়নো যাত্ৰীসকল উত্তৰ পাৰৰ পৰা দক্ষিণ পাৰলৈ যাবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাম, য'ত পানীৰ লেভেল আচলতে সেই ফলকখনৰ হৰ্ডিংখনৰ কাষলৈকে আছিল, কিন্তু এতিয়া নামি গৈ বহু দূৰ পালে আৰু এক প্ৰকাৰ ক'বলৈ গ'লে ফেৰী চলাচল কৰিব পৰা পৰিৱেশ আহি পৰিছে। কিন্তু আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এই মুহূৰ্তলৈ কেতিয়া ফেৰী চলাচল কৰাব সেই কথা জানিবলৈ দিয়া নাই, আৰু যাক লৈ এতিয়া উত্তৰ গুৱাহাটী পাৰাপাৰ যাত্ৰীসকল ভীষণ অসুবিধাৰ সন্মুখীন হৈছে। প্ৰত্যেকেই দাবী কৰিছে অতি শীঘ্ৰে ফেৰী চলাচল আৰম্ভ কৰি এই দুৰ্ভোগ যে ভুগি আছে লোকসকলক কিছু সকাহ দিব লাগে। আজি ষষ্ঠটো দিনত ভৰি দিলে গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বন্ধ হোৱাৰ, আৰু যিহেতু ফেৰী সেৱা বন্ধ আছে গতিকে লোকসকল যাতায়াতৰ বাবে তেওঁলোকে ব্যক্তিগত বাহন অথবা ভাড়া বাহনত টেম্পুত তেওঁলোকে অহা যোৱা অতি কষ্ট কৰিবলগীয়া হৈছে। আৰু মই দেখুৱাই আছোঁ পোনে পোনে উত্তৰ গুৱাহাটী মধ্যম খণ্ড পাৰঘাটৰ পৰা। ইতিমধ্যে গুৱাহাটীতো পানী যথেষ্ট কমিছে আৰু ইতিমধ্যে যোৰহাট মাজুলীকে ধৰি কেইবাটাও স্থানত পানী শুকোৱাৰ কাৰণে ফেৰী চলাচল হৈছে, কিন্তু গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী চলাচলৰ কথা এই মুহূৰ্তলৈকে আলোচনা হোৱা নাই। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কোনো সেউজ সংকেত এই মুহূৰ্তলৈ লাভ কৰা হোৱা নাই। আৰু এতিয়া সকলোৱে আশাবাদী হৈ আছে যে অতি সোনকালে ফেৰী চলাচল কৰিব লাগে, কিয়নো শৰাইঘাট দলঙেৰে ঘূৰি যাবলগীয়া হ'লে দীঘলীয়া যান জঁট নেওচি যাব লাগে, গন্তব্যস্থান পাওঁতে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লাগে। কিন্তু যিহেতু পানী শুকাইছে গতিকে তেওঁলোকে ফেৰী চলাচল কৰিব লাগে আৰু এই দাবী এতিয়া সকলোৱে কৰিছে, কিয়নো আচলতে ফেৰী সেৱা যিমান সহজলভ্য আৰু কম খৰচী বাছেৰে বা আন বাহনেৰে গ'লে অতি খৰচ বেছি, লগতে বেছি সময় অপচয় হয়। গতিকে পোনে পোনে জানিব বিচাৰিম, ইয়াৰে পাৰাপাৰ যাত্ৰী আছে আন স্থানত যোৰহাট মাজুলীকে ধৰি কেইবাটাও স্থান ফেৰী চলাচল হৈছে গুৱাহাটী গোৱালৈ। এতিয়াতো আমাৰ নৰ্থ গুৱাহাটীত কমেও 5 ফুট পানী কমি গ'ল, গতিকে 5 ফুট পানী কমি গ'লে বৰ্তমান ফেৰী চলাব পৰা অৱস্থাত পাইছে। আৰু বৰ্তমান যিটো এতিয়া আমাৰ বাছ চাৰ্ভিচটো দিছে, অফিচ 9:30-9:30 পৰা হয়, দোকানৰ কৰ্মচাৰীবিলাক 7:30-7:30 যাব লাগে, কিন্তু বাছ আহি পায় ইয়াতে 9:00-ত, আৰু 9:00-ত বাছ আহি যোৱাৰ পিছত 9:30 বাজে, 9:30-ত গৈ গুৱাহাটী পাওঁতে 10:50-11:00 হয়। গতিকে প্ৰাইভেট যিবিলাক ল'ৰাই কাম কৰে তেওঁলোকৰ বহুত অসুবিধা হৈছে, গতিকে তাৰ কাৰণে হয় বাছকেইখন অলপ সোনকালে আহিব লাগে, আৰু লগতে ফেৰী বৰ্তমান যিহেতুকে চলাব পৰা হৈছে ফেৰীখিনি চলাব লাগে। সকলে দাবী কৰিছে ফেৰী চলাচল কৰিব লাগে, কিয়নো যাত্ৰীসকল উত্তৰ পাৰৰ পৰা দক্ষিণ পাৰলৈ যাবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাম, য'ত পানীৰ লেভেল আচলতে সেই ফলকখনৰ হৰ্ডিংখনৰ কাষলৈকে আছিল, কিন্তু এতিয়া নামি গৈ বহু দূৰ পালে আৰু এক প্ৰকাৰ ক'বলৈ গ'লে ফেৰী চলাচল কৰিব পৰা পৰিৱেশ আহি পৰিছে। কিন্তু আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এই মুহূৰ্তলৈ কেতিয়া ফেৰী চলাচল কৰাব সেই কথা জানিবলৈ দিয়া নাই, আৰু
যাক এতিয়া উত্তর গুহী গুহী পারাপার যাত্রী সকল ভীষণ অসুবিধার সম্মুখীন হয়েছে। প্রত্যেকে দাবি করেছে অতি শীঘ্রে ফেরি চলাচল আরম্ভ করে এই দুর্ভোগ যে ভুগি আছে লোকসল কিছু সকাহ দিব লাগে।